সমষ্টিবাসীয়ে অভিলেখ সংখ্যক ভোট দি বিজয় কৰি লৈ যাব ডক্টৰ হিমন্ত বিশ্ব শর্মাক। এই সংকল্প 51 নং জালুকবাৰী বিধানসভা সমষ্টিৰ ৰাইজৰ। সমষ্টিটোৰ বিজেপি প্ৰাৰ্থী হিমন্ত বিশ্ব শর্মাৰ ৰাজ্যৰ বিভিন্ন সমষ্টিৰ নিৰ্বাচনী প্ৰচাৰত ব্যস্ত। প্ৰিয় নেতাগৰাকী নিজ সমষ্টিত নাথাকিলেও সমষ্টিবাসীয়ে নিজৰ দায়িত্ব আৰু কৰ্তব্য পালন কৰি যাব। এই মন্তব্য দদৰাৰ বিজেপি সমৰ্থকসকলৰ। প্ৰাৰ্থীগৰাকীক অনুপস্থিতিতে প্ৰতিখন গাঁও পঞ্চায়তত একোটাকৈ মুখ্য নিৰ্বাচনী কাৰ্যালয় মুকলি কৰিছে সমষ্টিটোৰ জ্যেষ্ঠ দলীয় কৰ্মীসকলে। এই বিষয়ে আমাক আৰু অধিক জনাব আমাৰ সাংবাদিক দীপক দাসে। হয়, এই মুহূৰ্তত মই এটি নিৰ্বাচনী কাৰ্যালয় দেখুৱাবলৈ উপস্থিত আছোঁ 51 নম্বৰ জালুকবাৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত দদৰাত। আৰু দদৰাত দেখা গৈছে যে যিমানে নিৰ্বাচনৰ দিন চমু চাপি আছে সিমানে যেন নিৰ্বাচনী কাৰ্যালয় মুকলি কৰাৰ এক অঘোষিত প্ৰতিযোগিতা চলিছে। মই কেমেৰা পাৰ্চন অমল আছক এই দৃশ্য দেখুৱাবলৈ কৈছোঁ। এইটো হৈছে দদৰাৰ গাঁও পঞ্চায়তৰ এটা মুখ্য নিৰ্বাচনী কাৰ্যালয়। আৰু এই নিৰ্বাচনী কাৰ্যালয়ত তেওঁলোকে যি প্ৰাৰ্থী ডক্টৰ হিমন্ত বিশ্ব শর্মা তেওঁৰ হৈ তেওঁলোকে নিৰ্বাচনী প্ৰচাৰ চলোৱাৰ বাবে এনেধৰণে তেওঁলোকে নিৰ্বাচনী কাৰ্যালয় মুকলি কৰিছে। মই যদি সম্ভৱ হয় তেওঁলোকৰ ওচৰলৈ যাব বিচাৰিছোঁ। আপোনালোকৰ প্ৰাৰ্থীগৰাকীৰ অনুপস্থিতিত আপোনালোকে নিৰ্বাচনী কাৰ্যালয় মুকলি কৰিছে, হয়, কেনেধৰণে আগবাঢ়িব আপোনালোকে? আমাৰ মন্ত্ৰী মহোদয় মাননীয় ডক্টৰ হিমন্ত বিশ্ব শর্মাদেৱ আমাৰ সমষ্টিৰ তেখেতে যিখিনি আজি যোৱা 5 বছৰত কৰিছে সঁচাকৈয়ে প্ৰশংসনীয়, শলাগ ল'বলগীয়া। আৰু আমাৰ জালুকবাৰী সমষ্টিয়ে সমষ্টিবাসীক তেখেতক হিয়াত ৰাখিছে আৰু তেখেতে আমাৰ সমষ্টিত বিশেষকৈ দীপক দাস আপোনাক ধন্যবাদ জনাইছোঁ।